আজি আপোনালোকক এই ভিডিঅ'টিত স্বাগতম জনাইছোঁ আৰু আজি এই ভিডিঅ'টিত আপোনালোকক নতুন এটা স্কলাৰশ্বিপৰ ইনফৰ্মেশ্যন দি আপোনালোকৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ যিটো স্কলাৰশ্বিপ যিসকল হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আছে ছেকেণ্ড ইয়েৰ আছে বা যিসকল আণ্ডাৰ গ্ৰেজুৱেট যিবিলাক আছে অৰ্থাৎ বি এ বি এছ চি বি কমৰ যিসকল হয় যিসকলে ডিপ্ল'মা কৰি আছে বা যিসকলে পলিটেকনিক ষ্টুডেণ্ট হয় তেওঁলোকে এপ্লাই কৰিব পাৰে আৰু লাভ কৰিব পাৰে প্ৰায় দহ হাজাৰৰ পৰা বাৰ হাজাৰ টকা পৰ্যন্ত এই স্কলাৰশ্বিপটো আচলতে আপোনালোকক প্ৰদান কৰিব টাটা কেপিটেল পাংক স্কলাৰশ্বিপে টাটা কেপিটেল পাংখে আচলতে প্ৰদান কৰিব আৰু ইয়াত সাধাৰণতে আপোনালোকৰ যিসকল ল'ৰা ছোৱালীয়ে ইলেভেন টুৱেলভ ডিগ্ৰী আৰু লগতে ডিপ্ল'মা আৰু পলিটেকনিক সকলোৱে ইয়াত এপ্লাই কৰিব পাৰে এই স্কলাৰশ্বিপটো আচলতে এবাৰৰ বাবে দিব এবাৰেই আপোনালোকে পাব আৰু সাধাৰণতে আপোনালোকে সেই যিটো পইচা পাব সেইটো প্ৰায় আপোনালোকৰ যিখিনি খৰচ আচলতে সেই খৰচো এইট্টি পাৰ্চেণ্ট দিব বুলি কৈছে কিন্তু তাত যিটো এমাউণ্ট দিয়া আছে এইটো দহ হাজাৰৰ পৰা বাৰ হাজাৰ টকাৰ ভিতৰতে আপোনালোকক দেখুওৱা হৈছে চ' আপোনালোকক এতিয়া এই স্কলাৰশ্বিপটো এপ্লাই কৰিব কেনেকৈ বা আপোনালোকে আচলতে ইয়াত কি কি ডকুমেণ্টছ আপোনালোকক লাগিব এলিজিবিলিটি কি কি হ'ব গোটেইখিনি যিহেতু আপোনালোকক জানিবলৈ হয়তো ইচ্ছা গৈছে বা আপোনালোকক জনাম মই এই ভিডিঅ'টিত প্ৰথম কথাটো হৈছে এলিজিবিলিটি আপোনালোকক লাগিব ইলেভেন আৰু টুৱেল্ভ পঢ়া আৰু লগতে সেইটো যিটো পঢ়িব আপোনালোকে ইলেভেন টুৱেলভ এয়া ৰিকগনাইজ এডুকেশ্যনেল ইনষ্টিটিউশ্যন হ'ব লাগিব অৰ্থাৎ আপোনালোকৰ স্বীকৃতিপ্ৰাপ্ত যি শৈক্ষিক প্ৰতিষ্ঠান হ'ব লাগিব ইয়াত পইচাটোৰ কথা ইতিমধ্যেই ক'লোঁ যে দহ হাজাৰৰ পৰা সাধাৰণতে আপোনালোকক প্ৰদান কৰিব আৰু ইয়াত আপোনালোকক কি কি ডকুমেণ্টছ লাগিব তাতো উল্লেখ কৰা হৈছে প্ৰথম কথাটো হৈছে ষ্টুডেণ্ট ষ্টাৰ্টিং ইন ক্লাছ ইলেভেন টুৱেলভ এট এ ৰিকগনাইজ এডুকেশ্যন ইনষ্টিটিউচন ইণ্ডিয়া কেন এপ্লাই সেইটো ক'লো আপোনালোকক এপ্লিকেশ্যন মাষ্ট হেভ স্ক'ৰত এটলিষ্ট ছিক্সটি পাৰ্চেণ্ট মাৰ্কছ ইন প্ৰচিড প্ৰচিডিং ক্লাছ আপোনালোকে যিটো আচলতে আপোনালোকৰ মাৰ্কছ সেই মাৰ্ক্সটো ছিক্সটি পাৰ্চেণ্ট মাৰ্কচ আচলতে হ'ব লাগিব সেইটো মনত ৰাখিব আপোনালোকে ছিক্সটি পাৰ্চেণ্ট মাৰ্ক্স যিসকলৰ আছে তেওঁলোকে এপ্লাই কৰিব আৰু সাধাৰণতে ছিক্সটি পাৰ্চেণ্ট মাৰ্ক্স ইয়াত বিচাৰিছে এনুৱেল যিটো ফেমিলি ইনকাম সেইটো টু পইণ্ট ফাইভ লেখ লেখতকৈ কম হ'ব লাগিব টু পইণ্ট ফাইভ লাখতকৈ বেছি হ'ব নোৱাৰিব গতিকে এনুৱেল ইনকামটো আপোনালোকে টু পইণ্ট ফাইভ লাখতকৈ কম হ'ব লাগিব চিলড্ৰেন অফ এমপ্লয়িজ অফ টাটা কেপিটেল এণ্ড বাদী ফৰ ষ্টাডি আৰ নট এলিজিবল যিসকল ছাত্ৰ ছাত্ৰী আচলতে টাটা কেপিটেলৰ এমপ্লয়ী হয় বা বাদী ফৰ ষ্টাডিৰ যদি কেনেবাকৈ এমপ্লয়ী হয় তেতিয়াহ'লে তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব অ'পেন টু ইণ্ডিয়ান নেশ্যনেল অনলি আৰু ভাৰতীয় যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকৰ কাৰণেই এইটো খোলা হৈছে বে বেনিফিটটো আচলতে দহ হাজাৰ টকা ইয়াত দেখুৱাইছে আৰু ডকুমেণ্ট আপোনালোকৰ ফটো আইডেণ্টিটি কাৰ্ড আধাৰ কাৰ্ড এটা লাগিব আপোনালোকৰ আধাৰ কাৰ্ডটো লাগিব পাছপৰ্ট চাইজ ফটোগ্ৰাফ দ এপ্লিকেণ্ট আপোনালোকৰ এটা পাছপৰ্ট চাইজৰ ফটো লাগিব লগতে দৰকাৰ হ'ব আপোনালোকৰ ইনকম চাৰ্টিফিকেট আৰু ইনকাম চাৰ্টিফিকেটটো যিহেতু দৰকাৰ হ'ব আৰু সেই ইনকম চাৰ্টিফিকেটটোত যিটো ইনকম আপোনালোকৰ তাত উল্লেখ যিহেতু থাকিব গতিকে সেই ইনকমটোৰ কাৰণে আচলতে ইনকাম চাৰ্টিফিকেট লাগিব আৰু ইনকামটো আচলতে টু পইণ্ট সাধাৰণতে আপোনালোকৰ টু পইণ্ট ফাইভ লাখতকৈ বেছি হ'ব নোৱাৰিব আৰু ইয়াৰ ইনকম চাৰ্টিফিকেটৰ যদি আপোনালোকৰ ইনকম চাৰ্টি ইনকম চাৰ্টিফিকেট সাধাৰণতে দৰকাৰটো হ'বই নেক্সট হৈছে আপোনালোকৰ প্ৰুফ অফ এডমিশ্যন প্ৰুফ অফ এডমিশ্যন স্কুলত বা কলেজত যিটো এডমিশ্যন যিহেতু লৈছে চ' এডমিশ্যনৰ এটা প্ৰমাণ পত্ৰ যিহেতু লাগিব আপোনালোকক আৰু স্কুল হওক বা কলেজ হওক কলেজৰ আইডি কাৰ্ড আপোনালোকৰ দৰকাৰ হ'ব স্কুলৰ আইডি কাৰ্ড দিব পাৰে বা আপোনালোকৰ যদি স্কুলৰ আইডি কাৰ্ড নাই তেতিয়াহ'লে আপোনালোকৰ বনাশত যিটো চাৰ্টিফিকেট আছে সেইখনো আপোনালোকে দিব পাৰে কাৰেণ্ট একাডেমিক ইয়াৰ ফিজ ৰিচিপ্ট আপোনালোকৰ যিটো পইচা কটাৰ ৰিচিপ্ট অৰ্থাৎ আপোনালোকে যে পইচা জমা দিলে তাৰ এটা ৰিচিপ্ট দৰকাৰ হ'ব তাৰপিছত বেংক একাউণ্ট ডিটেইলছ অফ দ্য স্কলাৰশ্বিপ এপ্লিকেণ্ট আপোনালোকৰ বেংক একাউণ্টৰ ডিটেইলছ লাগিব স্কলাৰশ্বিপৰ এপ্লাই যাৰ যাৰ যিয়ে স্কলাৰশ্বিপ আচলতে এপ্লাই কৰে তেওঁ কেঞ্চেল চেক পাছবুক কপি আৰু কেঞ্চেল চেক এটা লাগিব পাছবুকৰ কপি এটাও দৰকাৰ হ'ব মাৰ্কশ্বিটৰ গ্ৰেড কাৰ্ড ফৰ দ্য প্ৰচিডিং ক্লাছ আপোনালোকৰ মাৰ্কশ্বিটখন অৰ্থাৎ পাছ কৰা যিটো মাৰ্কশ্বিট সেই মাৰ্কশ্বিটখন দিব আৰু লগতে যদি মাৰ্কশ্বিট বা গ্ৰেডশ্বিট আচলতে এই দুটাৰ ভিতৰত কোনোবা এটা আপোনালোকে প্ৰদান কৰিব যিহেতু তাৰপৰাই আপোনালোকক পাৰ্চেণ্টেজ ওলাই যাব আৰু লগতে যদি ডিজেবিলিটি আছে বা কাষ্ট চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকে দিব পাৰে এতিয়া এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ওচৰতে দেখিছে আপোনালোকে বাদিফৰ যি আছে ৱেবছাইটটো বাদিফৰ ষ্টাডি বুলি যিটো ৱেবছাইট আছে সেইটোতে আপোনালোকে যাব লাগিব আৰু তাত যোৱাৰ লগে লগে তাতে আপোনালোকে দেখিবলৈ পাব এপ্লাই বুলি যিটো আছে এপ্লাইত আপোনালোকে ক্লিক কৰিব আৰু বাকীখিনি প্ৰচেছ তাত আপোনালোকে দেখা পাব প্ৰথমতে আপোনালোকে লগ ইন কৰি ল'ব সেই এপ্লাই নাওত ক্লিক কৰি কিনে লগ ইন কৰি ল'ব তাৰপিছত ৰেজিষ্টাৰ সম্পূৰ্ণ কৰিব ৰেজিষ্টাৰ কৰাৰ পিছত আপোনালোকে তাত অট'মেটিকেলি আপোনালোকক আচলতে ৰিডাইৰেক্ট কৰি দিব টাটা কেপিটেল পাং স্কলাৰশ্বিপ প্ৰগ্ৰেম ফৰ ক্লাছ ইলেভেন টুৱেলভ বুলি আপোনালোকৰ পাব চাৰ পিছত আপোনালোকৰ পেজ এপ্লিকেশ্যন যিটো পেজ সেইটো আপোনালোকে পোৱাৰ লগে লগে ষ্টাৰ্ট এপ্লিকেশ্যন কৰিব সম্পূৰ্ণ ডিটেইলছখিনি তাত ভৰাব ডকুমেণ্টছখিনি আপলোড কৰিব টাৰ্মছ এণ্ড কণ্ডিশ্যনছখিনি একচেপ্ট কৰাৰ লগে লগে আপোনালোকে সেই সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকে এবাৰ চাই ল'ব ৰিভিউ কৰি ল'ব আচলতে আৰু তাৰপিছত ছাবমিট কৰি দিব আপোনালোকক ছাবমিট কৰাৰ লগে লগে আপোনালোকৰ যিটো প্ৰচেছ সেই প্ৰচেছটো কমপ্লিট হৈ যাব চ' আপোনালোকক যিহেতু যিটো এমাউণ্ট সেই এমাউণ্টৰ বিষয়ে ইতিমধ্যে আপোনালোকক জনালোঁ কোনে কোনে এপ্লাই কৰিব লাগে সেয়া জনালোঁ লগতে আপোনালোকে কি কি ডকুমেণ্টছ আপোনালোকক দৰকাৰ হ'ব সেইটো আপোনালোকক জনালোঁ চ' এইখিনি আপোনালোকক গোটেই ডিটেইলছখিনি ক'লোঁ আৰু লগতে যিসকল বি এ বি এছ চি আছে সেইসকলেও এপ্লাই যিহেতু কৰিব পাৰে গতিকে এপ্লাই কৰক আৰু আপোনালোকে এটা টকা অৰ্থাৎ এটা পইচা আপোনালোকে লাভ কৰক গতিকে এইখিনি কথা জনাই এই ভিডিঅ'টোৰ পৰা মই ভিডিঅ' বিদায় মাগিছোঁ যদি ইয়াৰ ডিটেইলছ কিবা আৰু লাগে তেতিয়াহ'লে মই জনাম আৰু কালি আপোনালোকে এটা ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ প্ৰচেছখিনি দেখুৱাবৰ কাৰণে মোক ইতিমধ্যে কৈছে গতিকে মই সেইটোৰ ওপৰতো আপোনালোকৰ এটা ভিডিঅ' বনাই দিম আপোনালোকে চাব পাৰিব চ' আজিলৈ এইখিনি কথা জনাই এই ভিডিঅ'ৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ